স্বাগতম জানাইছো ই নিউজ এনিলৈ ষ্টুডিঅত মই ডেইজি আৰু লৈ আহিছো এই মুহূৰ্তত অনেক গুৰুত্বপূৰ্ণ খবৰ ৰাষ্ট্ৰীয় ঘাইপথ বঙালমৰাত প্ৰচণ্ড গাতত লুটি খাই পৰিল তিনিখনকৈ ৰিক্সা তিনিখনকৈ যাত্ৰীবাহী ৰিক্সা লুটি খাই পৰিল প্ৰকাণ্ড গাতত এই ঘটনা সংঘটিত হৈছে বঙালমৰাৰ মসজিদ তিনিআলিত আৰু এতিয়া স্থানীয় ৰাইজে লোক নিৰ্মাণ বিভাগ আৰু বিধায়ক ভৰত নৰহক ঠিকাৰ জনাইছে এই ঘটনাৰ বাবে জনাইছো সবিশেষ খবৰ এটা হিহৰণকাৰী দৃশ্য এটা হিহৰণকাৰী দৃশ্য সংঘটিত হৈছে এটা ৰাজ্যিক ঘাইপথত ৰাজ্যিক ঘাইপথ বঙালমৰাত প্ৰকাণ্ড গাতত যাত্ৰীসহ লুটি খাই পৰিল তিনিখনকৈ ই ৰিক্সা নাওবৈচা সমষ্টিৰ অন্তৰ্গত বঙালমৰা মসজিদ তিনিআলিত সংঘটিত হৈছে এই ঘটনা লোক নিৰ্মাণ বিভাগ আৰু বিধায়ক ভৰত নৰহক এতিয়া ধিক্কাৰ জনাইছে ৰাইজে ৰাজ্যিক ঘাইপথ বঙালমৰাত প্ৰচণ্ড গাতত লুটি খাই পৰিল যাত্ৰীসহ তিনিখনকৈ ই ৰিক্সা নাওবৈচা সমষ্টিৰ অন্তৰ্গত বঙালমৰা মসজিদ তিনিআলিৰ এই দৃশ্য তিনিখনকৈ ই ৰিক্সা প্ৰচণ্ড গাতত প্ৰকাণ্ড গাতত তিনিখনকৈ ই ৰিক্সা লুটি খাই পৰিল যাত্ৰীসহ লুটি খাই পৰিল ৰিক্সা তিনিখন ৰাজ্যিক ঘাইপথটোত থকা প্ৰকাণ্ড গাতে এতিয়া জলাকলা খুৱাইছে সাধাৰণ জনতাক এটা ৰাজ্যিক ঘাইপথটোত বঙালমৰাত প্ৰকাণ্ড গাতত এনেকৈয়ে যাত্ৰীসহ লুটি খাই পৰে তিনিখনকৈ ই ৰিক্সা কিমান ভয়ানক এই দৃশ্য ৰাজ্যিক ঘাইপথত এনেদৰে গাতত লুটি খাই পৰিব লগা হ'ল যাত্ৰীসহ তিনিখনকৈ ই ৰিক্সা লখিমপুৰ জিলাৰ নাওবৈচা সমষ্টিৰ অন্তৰ্গত বঙালমৰা মসজিদ তিনিআলিৰ এই দৃশ্য আৰু লোক নিৰ্মাণ বিভাগ আৰু বিধায়ক ভৰত নৰহক এতিয়া ধিক্কাৰ জনাইছে বঙালমৰাবাসীয়ে ৰাস্তাৰ মাজতে সৃষ্টি হৈছে প্ৰকাণ্ড প্ৰকাণ্ড গাত আৰু সেই গাতত লুটি খাই পৰিব লগা হৈছে এতিয়া ৰিক্সা যাতায়াতত অসুবিধাৰ সন্মুখীন হৈছে ৰাইজ তিনিখনকৈ ই ৰিক্সা লুটি খাই পৰিল যাত্ৰীসহ লুটি খাই পৰিল তিনিখনকৈ ই ৰিক্সা ৰাস্তাৰ মাজত সৃষ্টি হৈছে প্ৰকাণ্ড প্ৰকাণ্ড গাত আৰু এই গাততেই লুটি খাই পৰিল ৰিক্সা তিনিখন নাওবৈচা সমষ্টিৰ অন্তৰ্গত বঙালমৰা মসজিদ তিনিআলিৰ এই দৃশ্য আৰু স্থানীয় ৰাইজে এতিয়া এই ঘটনাৰ বাবে লোক নিৰ্মাণ বিভাগ আৰু বিধায়ক ভৰত নৰহক ধিক্কাৰ জনাইছে আৰু আমাৰ হাতত এই ঘটনা সন্দৰ্ভত কিছু মন্তব্য আছে আমি শুনাই ল'ব খুজিছোঁ ই নিউজ এনিৰ দৰ্শকসকলক ইতিমধ্যে আমাৰ বঙালমৰা অতিকৈ ব্যস্তময় পথ এই পথত বঙালমৰা মসজিদ তিনিআলিত খন্তেক সময় আগতে এটি দুৰ্ঘটনা সংঘটিত হয় মই চৰকাৰ প্ৰশাসনক সাৰ্বজনীন মানৱ অধিকাৰ সংস্থাৰ ৰাষ্ট্ৰীয় সভাপতি হিচাপে মই দাবী উত্থাপন কৰিছোঁ যে অতি শীঘ্ৰে এই ৰাস্তাখন মেৰামতি কৰিবৰ কাৰণে চৰকাৰ প্ৰশাসনে অতি ক্ষিপ্ৰতাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে দৈনন্দিন এই পথত এই মসজিদ তিনিআলিত সংঘটিত হৈ আহিছে বিভিন্ন দুৰ্ঘটনা আজি টমটমত আহি থকা যাত্ৰীসকল দুৰ্ঘটনাত পতিত হৈ ইয়াত তেখেতসকলৰ সা সম্পত্তি মোবাইল আদি নষ্ট হৈছে অলপ ৰাইজৰ তৎপৰতাৰ কাৰণে তেখেতসকলে ভয়ানক দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰিছে গতিকে আমি চৰকাৰক দাবী উত্থাপন কৰিছোঁ জিলা প্ৰশাসনক দাবী উত্থাপন কৰিছোঁ আমাৰ স্থানীয় বিধায়কক আমি আহ্বান জনাইছোঁ যে অতি শীঘ্ৰে এই ৰাস্তাখিনি মেৰামতি কৰি ৰাইজৰ সুবিধা কৰি দিব লাগে কাৰণ এনেকুৱা এটা ব্যস্ত পথত এনেকুৱা ধৰণৰ জনসমাগম হোৱা এখন ঠাইত এই ৰাস্তাখন আজি প্ৰায় একমাহ ধৰি এনেকুৱা জৰাজীৰ্ণ হৈ আছে কিয় চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰা নাই আমি তেখেতসকলক দাবী উত্থাপন কৰিছোঁ অন্যথা আমি প্ৰশাসনৰ বিৰুদ্ধে জিলা পি ডাব্লিউ ডিৰ বিৰুদ্ধে আমি সাৰ্বজনীন মানৱ অধিকাৰ সংস্থাই গোচৰ তৰিবলৈ বাধ্য হ'ম মুখ্যমন্ত্ৰী মহোদয় আৰু পি ডাব্লিউ ডি মন্ত্ৰী মহোদয়ক আমি আহ্বান জনাইছোঁ যে আপোনালোকে সদায় অসমৰ ৰাইজৰ হকে আপোনালোকে উন্নয়নৰ শ্লোগান দি থাকে গতিকে এনেকুৱা উন্নয়ন আপোনালোকৰ দৃষ্টি আকৰ্ষণ কৰিছোঁ আপোনালোকে ইয়াৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব বুলি আমি আশাবাদী ইতিমধ্যে আমাৰ বঙালমৰা অতিকৈ ব্যস্তময় পথ এই পথত বঙালমৰা মসজিদ তিনিআলিত খন্তেক সময় আগতে এটি দুৰ্ঘটনা সংঘটিত হয় মই চৰকাৰ প্ৰশাসনক সাৰ্বজনীন মানৱ অধিকাৰ সংস্থাৰ ৰাষ্ট্ৰীয় সভাপতি হিচাপে মই দাবী উত্থাপন কৰিছোঁ যে অতি শীঘ্ৰে এই ৰাস্তাখন